हेलो गुड मर्निंग प्रथमे नमस्कार सकलोले और आपलोक सकलोके मोर यूट्यूब चैनल अन्य एटा ब्लगले स्वागतम जानाइछो। आज मोर मनটো बहुत ভাল লাগি আছে कारण दुदिन पिছত मार घरले गई आसो मात्र दुदिনৰ কাৰণে যাম বাৰু কিন্তু পেকিংটো মানে আজিৰ পৰা স্टार्ट কৰিছো कारण मोर লগত কি হয় জানানে মই প্ৰায় ঘৰত গৈ ইটো বস্তু নানিলো হিটো বস্তু নানিলো কেতিয়াবা ব্ৰাছডালকে থৈ যাম কেতিয়াবা ধুন্দুনৰ কাপোৰকে থৈ যাম এনেকুৱা হয় মোর লগত প্ৰায় সেই কাৰণে মই মানে দুদিন আগৰ পৰা স্টাर्ट কৰি দিও পেকিং কৰাটো আৰু মোৰ মাৰ ঘৰখনটো আপোনালোকক দেখুৱাই নাই আজি মই মোৰ মাৰ ঘৰখন দেখাবলৈ চেষ্টা কৰিম আৰু লগতে মোৰ ঘৰত কোন কোন আছে সকলোকে দেখাবলৈ চেষ্টা কৰিম। ঠিক আছে আজি এতিয়াতো ৰাতিপুৱা বাৰু ৰাতিপুৱা 8:30 বাজিছে তো আজি এনেকৈ স্টাर्ट কৰিছো। চাই থাককচোন বাৰু रूमটো যে মই পৰিষ্কাৰ কৰি কৰি ভাগৰি যাওঁ এই কাপোৰ অলপ জাপি পেলাই থৈ যাম লগতে ধুনধুনে আহি পেলাই গোটেই উবা মানে বেয়া কৰি পেলাই মই মানে একে মাথা শেষ কৰি আছে এজনী ছোৱালীয়ে সব ল'ৰা ছোৱালী এনেকুৱাই নে বাৰু কি যে হ'ব। যোৱাকালি কি কৰিছে জানেনে এই আলাদাল গোটেই কাপোৰ সোপা মই গ'লো অফিচ তাইক মায়ে ৰাখে বাৰু মায়েও মানে নোৱাৰা হৈ যায়গৈ ৰাখিবলৈ এনেকুৱা গোটেই কাপোৰ সোপা আল্লাৰ পৰা পেলাই মানে অৱস্থা নাই। মই অফিচৰ পৰা আহি পেলাই আল্লাদাল তেনেকৈ দেখি মানে একদম মাথা শেষ হৈ গৈছে। এতিয়া ইমান সময় নেদেখাকৈ থাকোঁ গালি দিবলৈও বেয়া লাগে আৰু ইমান অকণমান ছোৱালী হয় গালি দিলেওতো একো বুজি নাপায় তথাপিতো ধমকিটো দিওঁৱে বাৰু তাই কিন্তু বহুত দুখ পায় ধমকি দিলে কান্দি কান্দি কয় মা তুমি গালি দিছা তেতিয়া মোৰো মানে মনটো বেয়া লাগি যায় কি কৰিব উপায় নাই আৰু কাপোৰ ভৰোৱাত লাগি গ'লোঁ যিহেতু দুদিনৰ কাৰণেহে যাম গতিকে সৰু সৰু বেগে লৈছোঁ দুইজনীৰ কাৰণে দুটা আৰু মিষ্টাৰটো বাৰু মিষ্টাৰে এক্সট্ৰাকৈ ল'ব দিনতে কি কাপোৰ নিম সেইখিনি এক্সট্ৰা কৰি থৈছিলোঁ আৰু এতিয়া ভৰাইছোঁহে জাষ্ট। ধুনধুনৰ হৈ গ'ল এতিয়া মোৰখিনিত লাগিছোঁ। আজি এটা কেক বনাইছিলোঁ কেকটো মানে এনেই বনাইছিলোঁ বাৰ্থডে কেকটো নিচিনাই হৈছে খালি ডিজাইনটো অকণমান বেলেগ হৈছে। মোৰ লগত মানে গ্ৰীণ কালাৰ ফুড কালাৰ গ্ৰীণটো জেল গ্ৰীণটো এটাই আছিলে সেইকাৰণে আকৌ গ্ৰীণ কালাৰে দিলোঁ বাকী ফুড কালাৰকেইটা অলপ লিকুইড হয় সেইকাৰণে বাকীকেইটা দিব নোৱাৰি ক্ৰীমটো বেছি ঢিলা হৈ যাব। এইফালে ধুনধুনে কাটাত লাগিলেই ৱাও তাই মানে নতুন কিবা এটা দেখিলে ৱাও সেইটো ক'বই। হেল্ল' গুড ইভিনিং যোৱাকালি ব্লগটো কমপ্লিট নহ'ল আজি হৈছে নেক্সট ডে আৰু নেক্সট ডেৰ ইভিনিং আৰু অলপ আগত যে কেকটো বনাইছিলোঁ বনোৱা দেখুৱাইছিলোঁ সেইটো কালিৰে আছিলে কালি খাবলৈ মন গ'ল কাৰণে এনেই বনালোঁ টিকলিও হেপী বাৰ্থডে খাওঁ কেক বুলি নকয় তাই হেপী বাৰ্থডে খাওঁ বুলি কয় খাওঁ গৈ আছিলে সেইকাৰণে বনালোঁ। তাৰপিছত এতিয়া বনাম পৰ্ক যিটো নেকি বহুতসকলে খায় আৰু বহুতসকলে নাখায়ো আমাৰ ইয়াতো বাৰু নচলে সেইটো কিন্তু মই মোৰ হাজবেণ্ড আৰু দাদা বৌ আমি চাৰিটাই খাওঁ কাৰণে মা দেউতাই মানা নকৰে বাহিৰতে বনাওঁ আৰু বাহিৰতে খাওঁ যিহেতু খাওঁ গতিকে মানে মা দেউতাই মানা নকৰে আৰু গতিকে মইনো কেনেকৈ বনালোঁ তাকে অকণমান থুলমূলকৈ দেখাইছোঁ। মই ৰেচিপি হিচাপে দেখুওৱা নাই মইনো কেনেকৈ বনালোঁ সেইটোহে দেখাইছোঁ চাওকচোন বাৰু। মাংসটো বনোৱাৰ আগত মই এনেকৈ বইল কৰি ল'লোঁ যিসকলে খায় তেওঁলোকেও বহুতসকলে চাগে বইল কৰি লয়েই যিসকলে নলয় তেওঁলোকক কৈছোঁ এনেকৈ বইল কৰি ল'ব কাৰণ বহুত লেতেৰা ওলায় বইল কৰি লোৱাৰ পিছত এয়া দেখিছেনে বগা ওপৰত বহুত লেতেৰা ওলায় সেইখিনি পেলাই ভালকৈ ধুই লওঁ ধুই লৈ সেইফালে বনোৱা ষ্টাৰ্ট কৰি দিলোঁ। আমি কিন্তু সদায় নাখাওঁ দেই কেতিয়াবা বছৰটোত খুব বেছি 3-4 বাৰমান খোৱা হয় আৰু 2-3 মাহমানৰ মূৰত তেনেকৈ এবাৰ খোৱা যায়।
মই এইখিনিতে কি কৰিলোঁ জানেনে, আগতে মছলাটো ভাজি লৈছোঁ, আদা নহৰুটো, তাৰপিছতহে পিঁয়াজটো দিছোঁ। এনেকৈ খাই কিবা এটা ভাল লাগে। এনেইতো জেনেৰেলি পিঁয়াজটো ভাজি লোৱা যায়, তাৰপিছতহে আদা নহৰু দিয়া যায়। বনাই আছোঁ ঢেঁকী শালত। এইটো ঢেঁকী, গাঁৱৰ পৰিৱেশ, গাঁৱতো ঢেঁকীটো থাকেই। ঢেঁকীৰ শব্দ, বিহুৰ দিনত ঢেঁকীৰ শব্দ নহ'লে নুশুনিলে বোলে আগতে বিহুৱে নহয়। আজিকালি বাৰু অলপ কথাটো বেলেগ হৈছে, আজিকালি প্ৰায় মিক্সিতেই খুন্দা যায়। বনাই আছোঁ, একদম ঘামি চিমি অৱস্থা নাই। জুইটোৱে বহুত দিগদাৰ দি আছে। জুইডাল, খৰি বেছিকৈ সোমোৱাই দিলেও জুইডাল দপদপাই জ্বলি যায়, আৰু ইফালে খৰি উলিয়াই দিলেও জুইডাল নুমাই যায়। তেনেকৈ কষ্ট মষ্ট কৰি বনালোগৈ আৰু। হৈছেহি আৰু এইখিনি নমাই ল'লোঁ। নমাই খোৱাটো বাৰু ৰাতিয়ে হ'ল। এতিয়া ৰাতিয়ে হ'ল, দিনতে বনাই থ'লোঁ। দিনত বনাই থোৱাৰ কাৰণ আছে, দেউতা মানে দিনত নাছিল, আৰু দেউতা নাথাকোঁতেই মানে বনাই থ'লোঁ। কাৰণ দেউতা থাকিলে অকণমান আফচোচ ভাৱ এটা লাগে, সেইকাৰণে দিনতে বনাই কৰি থ'লোঁ। বাহিৰত বনাইছোঁ যিহেতু, গতিকে মানে দিনে পোহৰে কৰি থৈ দিছোঁ। ৰাতি আন্ধাৰত অকণমান দিগদাৰো হয়। লাইট আছে, লাইট থাকিলে অলপ দিগদাৰ হয় দিয়কচোন বাহিৰত বনাবলৈ। সেইকাৰণে খালোঁ এতিয়া ৰাতি বাৰু। এতিয়া আজি সোনকালে খাই দিলোঁ, 9টা বাজিল। খাই কৰি আহিলোঁ, যিহেতু দিনতে বনাই থৈছিলোঁ সেইকাৰণে সোনকালে খাই দিলোঁ। ধুনধুনে সেইফালে মোবাইল চাই আছে। এনেকৈ আজি ব্লগটো এনেকৈ সামৰোঁ। যদি ব্লগটো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু আপুনি যদি মোৰ চেনেল নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ন'টিফিকেশ্যন পাই থাকিব। ঠিক আছে, আজিলৈ আহোঁ। ছাইডতে মোৰ বাৰ্থডে ব্লগটো দি দিছোঁ, যদি আপোনালোকে চোৱা নাই তেনেহ'লে চাব। আজিলৈ আহোঁ, বাই।